যদি ভিডিঅ'টো দেখাত স্পষ্ট হোৱা নাই তেন্তে আপুনি আপোনাৰ ভিডিঅ'ৰ কোৱালিটিটো অৰ্থাৎ ৰেজলিউচনটো বঢ়াই ল'ব আজিৰ ভিডিঅ'টোত মই ক্লাছ নাইনৰ ছ'চিয়েল চাইন্সৰ কুৱেশ্যন পেপাৰখন লৈ আহিছোঁ হয় মঙ্গলদৈত হৈ যোৱা ছেকেণ্ড ইউনিট টেষ্টৰ ছ'চিয়েল ছাইন্সৰ কুৱেশ্যনখন মই লৈ আহিছোঁ এই ভিডিঅ'টোত কেৱল মই প্ৰশ্নবোৰহে কৈ যাম তেন্তে বোলক প্ৰশ্নবোৰ কি আহিছিল চাওঁ প্ৰথম এক নম্বৰত কৈছে উত্তৰ লিখা ট'টেল পাঁচটা কুৱেশ্যন দিছে এক নম্বৰকৈ আৰু প্ৰথম এই প্ৰশ্নটো সুধিছে ভাৰতৰ উত্তৰ পূৰ্বাঞ্চলৰ সৰ্ববৃহৎ নগৰখন কি তাৰপাছত বি নম্বৰ কুৱেশ্যনটো হ'ল যুক্তৰাষ্ট্ৰৰ গৃহভূমি বুলিলে কোন দেশক বুজায় তাৰপাছৰ কুৱেশ্যনটো হ'ল দৰিদ্ৰতা বুলিলে কি বুজা আৰু তাৰপাছৰ কুৱেশ্যনটো সুধিছে অসমৰ জনসংখ্যাৰ ঘনৎপ কিমান তাৰপাছত ই নম্বৰ কুৱেশ্যনটো সুধিছিল য়ানডাবু সন্ধি কেতিয়া স্বাক্ষৰ হৈছিল এই পাছত কুৱেশ্যন এক নম্বৰকৈ টুটেল পাঁচ মাৰ্ক আছিল তাৰপাছত দুই নম্বৰ প্ৰশ্নটো সুধিছে প্ৰথম ইং বৰ্মা যুদ্ধ কেতিয়া ক'ত সংঘটিত হৈছিল ট'টেল টু মাৰ্কছ আছে ইয়াতে তাৰপাছত তিনি নম্বৰ কুৱেশ্যনটোত সুধিছে ৰাষ্ট্ৰপতিয় চৰকাৰৰ দুটা বৈশিষ্ট্য লিখা আৰু ইয়াত ইয়াত দিছে দুই নম্বৰ তাৰপাছত চাৰি নম্বৰত সুধিছে মৃত্তিকা কি ই কেনেকৈ গঠিত হয় আৰু ইয়াত দুই নম্বৰ দিছে তাৰপাছত পাঁচ নম্বৰ কুৱেশ্যনটোত সুধিছে অসমৰ প্ৰতিবেশী বিদেশী ৰাষ্ট্ৰ দুখনৰ নাম লিখা এই কুৱেশ্যনটো টু মাৰ্ক আছে আছে তাৰপাছত ছয় নম্বৰত সুধিছে ভাৰতবৰ্ষৰ চহৰ অঞ্চলৰ দৰিদ্ৰতাৰ মূল কাৰণ দুটা লিখা আৰু এই কুৱেশ্যনটোত দুই নম্বৰ দিছে তাৰপাছত সাত নম্বৰ কুৱেশ্যনটোত সুধিছে মুদ্ৰাস্ফীতি কি ইয়াৰ দুটা কাৰণ লিখা এই কুৱেশ্যনটোত তিনি নম্বৰ আছে তাৰপাছত আঠ নম্বৰটোত সুধিছে এক কেন্দ্ৰিক চৰকাৰ থকা তিনিখন দেশৰ নাম লিখা এই কুৱেশ্যনটোৰ তিনি মাৰ্ক আছে তাৰপাছত ন নম্বৰত সুধিছে চমু টোকা লিখা এ নম্বৰটোত দিছে মানৰ দিন আৰু বি সুধিছে বদৌ পায়া আৰু এই কুৱেশ্যন দুটাত দুই নম্বৰ তিনি নম্বৰকৈ ছয় নম্বৰ আছে ট'টেল তাৰপাছত দহ নম্বৰ কুৱেশ্যনটোত সুধিছে ব্ৰহ্মপুত্ৰৰ উত্তৰ পাৰৰ দুখন আৰু দক্ষিণ পাৰৰ দুখন উপনয়ৰ নাম লিখা হয় ব্ৰহ্মপুত্ৰৰ উত্তৰত থকা আৰু দক্ষিণত থকা দুখন উপনয়ৰ নাম লিখিব গৈছে তাৰপাছত তাৰপাছত এঘাৰ নম্বৰ কুৱেশ্যনটো সুধিছে সংসদীয় চৰকাৰ সংসদীয় পদ্ধতিৰ চৰকাৰৰ দুটা গুণ আৰু দুটা দুখ লিখা ট'টেল চাৰি নম্বৰ আছে এই কুৱেশ্যনটোত তাৰপাছত বাৰ নম্বৰত সুধিছে অসম তথা ভাৰতৰ জনসংখ্যা বৃদ্ধিৰ মূল কাৰণ তিনিটাৰ নাম লিখা এই কুৱেশ্যনটোত তিনি মাৰ্ক আছে তাৰপাছত তেৰ নম্বৰত সুধিছে য়ান দাবু সন্ধিৰ উল্লেখযোগ্য চৰ্তসমূহ উল্লেখ কৰা এই কুৱেশ্যনটোত ফাইভ মাৰ্ক আছে তাৰপাছত সুধিছে চৈধ্য নম্বৰত অসমৰ ৰাষ্ট্ৰীয় উদ্যান দুখনৰ নাম লিখা এই কুৱেশ্যনটোত দুই নম্বৰ আছে তাৰপাছত সুধিছে পোন্ধৰ নম্বৰত ব্যৱহাৰিক পৰীক্ষা আৰু পোন্ধৰ নম্বৰটো ইয়াতে এইটো হয় বিদ্যালয়ত ল'ব এইটো এইটো ব্যৱহাৰিক পৰীক্ষা হয় তেন্তে এইকেইটাই আছিল চৈধ্যটা কুৱেশ্যন আছিল এই ছেকেণ্ড এণ্ট্ৰেঞ্চ যিটো মঙ্গলদৈত হৈ গ'ল তেন্তে ইয়াৰ ভিতৰত কেইটামান গুৰুত্বপূৰ্ণ প্ৰশ্ন আছে যিবোৰ এনুৱেলতো অহাৰ সম্ভাৱনা আছে তাৰে ভিতৰত প্ৰথমটো হ'ল সংসদীয় পদ্ধতিৰ চৰকাৰৰ দুটা গুণ আৰু দুটা দুখ লিখা তাৰপাছত এক কেন্দ্ৰিক চৰকাৰৰ তিনি এক কেন্দ্ৰিক চৰকাৰ থকা তিনিখন দেশৰ নাম তাৰপাছত ৰাষ্ট্ৰপতিয় চৰকাৰ দুটা বৈশিষ্ট্য লিখা এই প্ৰশ্নবোৰ গুৰুত্বপূৰ্ণ হয় আৰু মুদ্ৰাস্ফীতি কি আৰু দুটা কাৰণ লিখা এই প্ৰশ্নবোৰ এনুৱেল এক্সামৰ বাবে অতি গুৰুত্বপূৰ্ণ হয় যদি আপোনালোকে পাৰে তেন্তে ভালকৈ চাই ল'ব এইবোৰ কুৱেশ্যন তেন্তে আজিৰ ভিডিঅ'টো এইখিনি আছিল এনেকুৱা ভিডিঅ'বোৰ পাই থাকিবলৈ আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰিব আৰু ভিডিঅ'টো চোৱাৰ বাবে ধন্যবাদ